Hello guys, welcome back once again. Sok manupala se gona hop kori ase. Aji apni han opore thumbnail or apni han title sign aha nisna ekdam important information ekta iniga diuli ase de gona etu koi di ase. All of deep down discussion apni han opore to share na kora gele. First etu important ekta apni han janina rakhiyo garne. Kali entire eastern area de pura ban thaki boli ase gona apni han je khopor di ase. 6 AM to 6 AM completely banned hobo itu time ni karne apni kan town de birao le dusra jaga de journey birao karne itu laga machode timing bonai shigule apni han karne bishi duk jaga lok paul bi chance ase itu karne aware go karne first itu chanai di ase anyway ENPO laga itu ki karne inega last time bi mohan rally jai gena itu moi video ke upload koise aji second time aro repeatedly ne ahe jai ase itu kili ahe ase itu opore mohan bi জানি না থাকিব বেশি মানুহ হলে বি এইটো ওপৰতে মই বা কি জানি না আছে আপুনি আন ওপৰতে অলপ শ্বেয়াৰ কৰি দিব আৰু মই বাচি না থাকিছোঁ বুলি আপুনি আনকে কমেণ্টকে ৰিকুৱেষ্ট কৰি দি আছে আপুনি আন এড আপ কৰি দি কিনা কিমান মানুহ মহান ফেমিলি মেম্বাৰ খান আছে তাৰখন ৰাবি ইটো লগা বিমাৰটো কি কাৰণে ফাইট কৰি থাকিছে এইটো একটা একটাকে জানিবলৈ একটা একটাকে এচিষ্ট কৰো দেই গোনা ফাৰ্ষ্টে মই ৰিকুৱেষ্ট কৰা এইটো জানাই দি আছে আমি জানি আছে কি ENPO দো মানে ষ্টেট মাংগি কিনা বেছি চাল ইনা যাই যাছে বুলিবি ষ্টেট পাবলৈ ইম্পচিবল একটা আছে গৈনা এইটো ডিক্লেয়াৰ গৈনা এলাউ নকৰা জেগাতে হৈছে এইটো বেছি দেই ইউনিয়ন টেৰিটৰী মাঙালা খবৰ মহান শুনি থাকিছে এইটো ইউনিয়ন টেৰিটৰী বি এইটোতো পচিবল নাই দেই গৈনা এইটো হোৱা বেছি দেই চেণ্ট্ৰেল খান আৰু ষ্টেট খান চব মিলাই কিনা কথা মিলি কিনা নাম একটা নতুন একটা দি কিনা এইটো জেগাটো সবচেয়ে ভাল একটা সলিউশন হব কৈ কিনা FNT কৈ কিনা আন্দাৰ নাগা টেৰিটৰী কৈ কিনা এইটো নাম দি কিনা ফেচিলিটিজ আলাগ তাহান কাৰণে অপৰচুনিটিজ বেছি দুখতে থকা কাৰণে এইটো দেখি কিনা এইটো লগা ডেট এণ্ড টাইম তাক ফিক্স কৰি কিনা ইট হেজ বিন মেনি মান্থছ বিফৰ ইলেকশ্যনতে এগ্ৰিমেণ্ট দি কিনা ইটো আগেদে মানে দি দিব কৈ কিনা নাদি কিনা পেণ্ডিং ডিলে কৰিছে আফটাৰ ডেট নেক্সট ডেট ফিক্স কৰা বি ইটো না পংজা লগা লাষ্ট টাইম না ৰেলি এইটো হাইলাইট কৰা থাকিছে তো এনেকা মানে টাইম এনে যায় দিনা অহাৰ কাৰণে এতিয়াতো ইষ্টেন নাগা মানুহখন কিমান আছে এতিয়াতো আজি বা কালি পৰা শুৰু কৰা ৰেলি যাতো নন ষ্টপ উঠি যায় কিনা এইটো কাৰণে ফাইট কৰিব আৰু তাইখন বা দি দিয়াহি ল'ব লগা টাইম একটা এইটো কেলে দি আছে কৈ কিনা টাইম ফিক্স কৰা বেছি দেই হেণ্ড অভাৰ না কৰিয়ে গৈ না এইটো মন দুখ আৰু চুগুবাণী ওলা মন দুখ শ্বেয়াৰ কৰোঁ কাৰণে এইটো কাম দিওঁ এতিয়াতো শুৰু কৰিলে আছে কলা খবৰ শুনা এইটো জনাই দি আছে আৰু মই উইছ কৰি আছে এতিয়া বেছি এতিয়া আলাগ ৱেষ্টাৰ্ণ নাগাজ খান আলাগ এডভান্স ট্ৰাইব খান বি বেছি আছে এইটো কাৰণেতো মানে আলাগ একটা একটাকে চেণ্টিমেণ্ট হাৰ্ট কৰিলে জাগা নাই নেকি এনে আমি ভাৱনা কৰি আছে কেলে গ'লে আলাগ আলাগ ষ্টেট হৈ যায় কিনা এতিয়াতো মানে মহানফা খুৱতে কোৱা লাগে চাইকটা নহয় কিনা বেছি দুখ থকা আপুনি কাৰণ একবাৰ বেৰাই চাই কিনে এক্সপিৰিয়েঞ্চ কৰিছে বোলে চকু বান্ধি নন ষ্টপ গিৰিবলৈ জাগা এটা আছে মই ভিডিঅ' এটা পঠাই দি আছে মই লা ডিছক্ৰিপশ্যন দে মই খানলা বস্তিৰে যালা ৰাস্তা দুচৰালা ফেচিলিটিজ মহান মহান লাইফ লাইন একটাই না কৈ ৰাস্তাটো মেইন একটা হয় এইটো বেছি দি দুচৰা ডেভেলপমেণ্টটো মানে এক্সপেক্ট কৰি আছে তো ৰাস্তা একটা ফাৰ্ষ্ট লাইফ লাইন লগাই এইটো ৰাস্তা একটা চাই চাবি নট দেট মাছ ফাৰ ফ্ৰম মেইন হেড কোৱাৰ্টাৰ মন টাউন মহানলা বস্তিটো ক'ব গ'লে এডভান্স একটা বস্তি একটা আছে এইটো ৰাস্তাতে লাষ্ট টাইম মই যাইছে যাই কিনা বাইকতে আঠা উঠিছে বাইকটো আঠাটো উঠাইছে তাইকে চাদি মইজন আঠাটো থাকাইছে এনেকুৱা কৰণা বুচি পুঙিছে গাড়ী বেছি পুঙিও পা পাৰা নাই মানে পানী গিৰা দিম দে এইটোতো মন টাউন চেণ্টাৰ লগা ওচৰ লাগে এটা আছে আৰু ইষ্টাৰ্ণ এৰিয়াতে আলাগ আলাগ জেগাতে মহান ভিডিঅ' কাণ্ডে ইউটিউব কাণ্ডে দেখি নাহে মানে চামৰ পুঙিছে বোলে মানে ৰাস্তাহি নাথাকা জংঘলে মহান ইনিয়া পিছাৰি না বিৰা নিচিনা বিৰা বিমাৰ মানুহখনতো পুখী কিনাহি একটা জেগা টাউন একটা পুঙি বোলে এনেকা হৈ যা গাড়ী না পুঙা জেগা বেছি লাইন দে এনেকা নেগলেক্ট কৰি কিনা না পুঙা জেগা দেখাৰ কাৰণে এইটো লৈ অপৰচুনিটিৰ কাৰণেতো বেছি ফাইট কৰি আহিছে আজিৰ পৰা শুৰু কৰি না কালি কোনটো ৰেলী শুৰু কৰিলে আছে মহানলা লিডাৰ্ছ খান কাৰণে মহান প্ৰেৰ কৰি দিব আৰু চব এতিয়া দুচৰা ফ্ৰেণ্ডছ খান অলপ ট্ৰাইবছ মানুহ খান বি এইটোকে ছাপৰ্ট কৰি না ভাল দিন মহান চব কাৰণে ব্লেছিং একটা শ্বেয়াৰ কৰাৰ কাৰণে হ'ব কাৰণে হোপ কৰি আছে আজি উঠিবলৈ শুৰু হোৱা দিওঁ মানে কিমান ডাঙৰ আইচ গিৰিলে বি ঠাণ্ডা হৈ নহৈ যাবলৈ হাৱা ডাঙৰ আহিলে বি না গিৰিও লগা চান বেছি মাৰিলে বি মানে এইটোতো মিল্ট নহৈ যাব লগা এইটো ৱালাই ষ্টেণ্ডিং হৈছে বুলিতো বেছি ভাল দিন আহিব দেই গৈ না মহান হোপ কৰা আৰু মহান পাব্লিক খান বি চব মানুহ স্পেচিয়েলি মিডিয়া ফ্ৰেণ্ডছ খান মহান ভইচ আউট কৰিব আৰু মহানলা লিডাৰ্ছ খান কোনোবা ইনিচিয়েট কৰি আছে তাহাৰ কাৰণে মহান ষ্ট্ৰং প্ৰেয়াৰ বা এনেকুৱা ছাপৰ্ট কৰোঁ দেই গৈ না এইটো জনাই দি আছে বেন হৈ কিনা মানে এনেকুৱা থকা টাইমলৈ কোন কোনটো মানে তাতে এক্সাম কৰিব এক্সামশ্যন কোন কোন বিৰাবলৈ পাৰিব এইটো লাগ মই লিষ্ট স্ক্ৰীন দিবি দি দিয়া আছে সেইবুলি জানিব কাৰণে ষ্টুডেণ্টছ
appearing board exam gonna number 1 dine ase ajikali exam di ase students kan apni khan itu karne headache na korbo ban ase gonna tension no bi apni khan ge ko effect no hobo apni exam aram se study korbi ina gonna exam phalwa dibi gonna apni khan ge best of luck wish kora janai di ase wedding la plan to pre plan thake mohan itu plan kan no phangao na parbo wedding to aram se jao parbo medical and emergencies itu kan to allowed ase koi ase fire and emergency service itu allowed ase media kan especially youtubers kan hobby itia media friends kan alag alag jaga bra hai thagisi gulu ta han gane do free thaga do kiniga season holi bi mohan jani nai se talk team aro 7 day ase ENPO tribal front organization leaders with valid id issued by respective head ko gina inia type de likhina ase itu opor de amian sobna puri thakili bi mo screen de itu page ekta di ase itu ke sagina amian inia hisab di birao parbo noile dusra general public karne do completely ban ase aro iningala situation de ininga monduk kura ininga time de jamla bi ulai accident bi happen kure itu mohan expect na kura situation bi create kure kina na jani kina ini ahi thake itu karne moila family members kan moge support kurna moge moram kurna ha friends kan dada bhai kan aram rat ko chagara thaki ase phal wala itu peaceful day amni khan tade participate kurli bi ina jabi aro iningala time de amni han dusra plain na bonai thakibo karne aro man sob manu itula program karne ita manla leaders kan ki man uti jai ase tahan karne pray kuna remember kuri dibo de kuna viewers kan opor itu chanai di ase age de moi ko anisna moi na ko laga কথা থাকিছে বুলি মই গালতি কৰালা পাৰ্ট এটা থাকিছে বুলি আমি কমেণ্ট ছেকশ্যন দি কৰি দিবি কমেণ্টটো সব মানুহ পঢ়ি বুলি আছে তাৰ পৰা মই ভাবি লাৰ্ণ কৰিব এট দ্য চেম টাইম ভিউৱাৰ্ছ কিমান চাই আছে এইটো মানুহ কাৰণ একটা একটাকে লিচিন একটা একটাকে নলেজ এক্সচেঞ্জ কৰালা ভিডিঅ' একটা হলি দিব দেই গুণা ভিউৱাৰ্ছ কাৰণ ওপৰত জনাই দি আছে থেংক ইউ চ' মাছ ফৰ ৱাচিং মে গড ব্লেছ ইউ অল এণ্ড চি ইউ ইন নেক্সট ভিডিঅ' বাই গাইছ